নমস্কাৰ মই বংশগোটি আৰু কৰ্মবিকাশ চেপ্তটো আৰু কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন দিব বিচাৰিছোঁ এইটো কুৱেশ্যন বেংকতে আছে টু থাউজেণ্ড ছিক্সটিন চেভেণ্টিন নাইণ্টিনত আৰু টুৱেণ্টিটো আহি গৈছে এইকেইটা কুৱেশ্যন ইম্পৰ্টেণ্ট আৰু বুজি পোৱাত অলপ অসুবিধা হয় সেইকাৰণে মই অলপ বুজাব বিচাৰিছোঁ আৰু এইবাৰ এইকেইটা কুৱেশ্যন ইম্পৰ্টেণ্ট আকৌ পৰিছে দেই দুই নম্বৰ কুৱেশ্যনটো কৈছে কি প্ৰকৃতিত কিয় আমি চাপৰ মতমা গছতকৈ ওখ ওখ মতমাৰ গছ বেছিকৈ দেখা পাওঁ প্ৰকৃতিত মানে এটা কথা জানি ল'বা যে প্ৰকৃতিত যিকোনো এটা বস্তু জীয়াই থাকিব জীয়াই থাকিবৰ কাৰণে সদায় তাক প্ৰকৃতিয়ে নিৰ্বাচন কৰিব লাগিব অৰ্থাৎ কি হ'ব লাগিব প্ৰকৃতি নিৰ্বাচন কেতিয়া কৰিব যিটো বস্তু শক্তিশালী হয় যিটো বস্তু প্ৰভাৱশালী হয় সেই বস্তুটোকহে প্ৰকৃতিয়ে ভাল পায় দুৰ্বলটোক আচলতে ভাল নাপায় সেই একেটাই কথা আমি এই কুৱেশ্যনটোত আনচাৰটো এনেকুৱা ধৰণৰ চোৱা মেণ্ডেলৰ এক সংকৰণ পৰীক্ষাৰ ব্যক্ত ৰূপ হ'ল থ্ৰীজ টু ওৱান থ্ৰীজ টু ওৱান অৰ্থটো এইটো যে তিনিজোপা মানে প্ৰতি চাৰিজোপাৰ ভিতৰত তিনিজোপা ওখ আৰু এজোপা চাপৰ হয় ইয়াত জিনিয়ৰ ৰূপ বা বংশগতি কাৰকবোৰ হ'ল কেপিটেল টি টি স্মল টি আৰু স্মল কেপিটেল টি স্মল টি কেপিটেল টি স্মল টি আৰু স্মল টি টি এই জিনিয়ৰ ৰূপকেইটাত টি ওখ প্ৰভাৱ চৰিত্ৰ টিটোৱে কি বুজাইছে প্ৰভাৱী কি আছিলে ওখ বুজাইছে আৰু ই হ'ল কি প্ৰভাৱী চৰিত্ৰ অৰ্থাৎ কি হ'ল টিটোক আমি কেপিটেল টিটোক আমি প্ৰভাৱী চৰিত্ৰ বুলি এইখনে কৈছোঁ যে কি হ'ল সি তাৰ গুণটো কেপিটেল টি আৰু স্মল টিতকৈ কেপিটেল টিৰ গুণটো মানে বেছিয়ে প্ৰভাৱী চৰিত্ৰ আছে সেয়েহে তিনিওডাল গছ ওখ হ'ব চ কেপিটেল টি চবতে আছে কেপিটেল টি টি কেপিটেল স্মল টি দুই নম্বৰত কৈছে কেপিটেল টি স্মল টি তিনি নম্বৰত কৈছে কেপিটেল টি স্মল টি অৰ্থাৎ চ' এই গোটেই তিনিটাতে কেপিটেল টি আছে চ' আছে নাই এতিয়া সেয়ে এই জিনিয় ৰূপকেইটা টি ওখ প্ৰভাৱী চৰিত্ৰ আছে সেয়েহে তিনিওডাল গছ ওখ হ'ব আকৌ চাপৰ চৰিত্ৰ দুটা আকৌ স্মল টি টি আছে দেখিছেনে থকা মটৰ গছ অপ্ৰভাৱিক চৰিত্ৰ সেয়ে এই ই চাপৰ গছ প্ৰকৃতিয়েও এনে চৰিত্ৰক নিৰ্বাচন কৰে এইভাৱে চাপৰ গছতকৈ ওখ গছ বেছিকৈ পোৱা যায় অৰ্থাৎ মই তোমাক কৈছোঁ কি যিটো বস্তুৰ প্ৰভাৱশালী অৰ্থাৎ ইয়াত কেপিটেল টি আৰু স্মল টি কেপিটেল তিনিটা থ্ৰী এইচ টু ওৱান বুলি কৈছোঁ যে মানে প্ৰতি চাৰিজোপা গছৰ ভিতৰত মেণ্ডেল এক সংকন পৰীক্ষাত তেওঁ পাইছিলে কি প্ৰতি চাৰিজোপা গছৰ ভিতৰত তিনিজোপা ওখ পাইছিলে আৰু এজোপা চাপৰ পাইছিলে বুজি পালা নাই আৰু তিনিজোপা ওখ অৰ্থটো এইটোৱেই যে তাত সেই গোটেই তিনিজোপাতে কেপিটেল টি আছে আৰু য' যিজোপা চাপৰ গছ আছে সেইটো অকল স্মল টি আছে বুজি পালা আৰু কেপিটেল টি য'ত থাকিব তাত সেইজোপা গছ প্ৰত্যেকজোপাই ওখ তে ওখ কেলে হ'ল কেপিটেল টি থকাৰ বাবে ওখ হ'ল গতিকে কেপিটেল টিক আমি প্ৰভাৱী বুলি ক'ম আৰু স্মল টি হ'ল কি স্মল টিত থাকিলেও কিন্তু কেপিটেল টি আৰু স্মল টি মিক্স হৈ থাকিলেও কি হয় মিক্স মিক্স মানে ধৰি লোৱা নেক্সট প্ৰজন্মত খালি আকৌ স্মল টিটো ওলাব ওলাবগৈ কিন্তু এই প্ৰথম প্ৰজন্মত কি হয় নোলায় এফন জোনত বুজি পাইছানে এফ এন জোনত নোলায় মানে ফলত কি হ'লগৈ এই ওখত কেপিটেল টি থকাৰ লগে লগে সেই গছজোপা ওখ হৈ পৰিলে সেইকাৰণে কি প্ৰভাৱী চৰিত হৈ পৰিলে আৰু স্মল টি য'ত থাকিব তাতহে অপ্ৰভাৱী চৰিত্ৰ বুজি পালা সেইটোৱেই এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আহোঁ যে মেণ্ডেলৰ পৰীক্ষাত ব্যৱহৃত ওখ আৰু চাপৰ মটমাহ গছৰ কোনটো লক্ষণ প্ৰভাৱী মই তোমালোকৰ আগৰ কুৱেশ্যনটোতে এনচাৰটো আছে যে ওখ চৰিত্ৰটো হ'ল কি প্ৰভাৱী মানে ওখ চৰিত্ৰ প্ৰভাৱী এইকাৰণে হয় যে তাত কি হয় বেছিকৈ কি হয় কেপিটেল ওখযুক্ত ওখযুক্ত গছ উৎপন্ন হয় আৰু প্ৰকৃতিয়ে কি কৰে যিটো গছ ওখ হৈছে অৰ্থাৎ সেইটো প্ৰভাৱী বুলি ভাবি লৈছে আৰু সেইটোৱে প্ৰকৃতিত বেছিকৈ উৎপন্ন হৈছে আৰু প্ৰতি কি চাৰিজোপাৰ ভিতৰত তিনিজোপাই ওখ হয় আৰু এজোপাহে কৃষৱৰ মাত্ৰ চাপৰ হয় তে এনচাৰটো হ'ল যে মেণ্ডেলৰ এক সংকৰণ পৰীক্ষাত পিতৃ মাতৃ হিচাপে বিশুদ্ধ ওখ কেপিটেল টি টি আৰু বিশুদ্ধ চাপৰ টি টিৰ মাজত কৃত্ৰিম সংক্ৰমণ ঘটাইছিলে ঘটোৱাৰ পিছত প্ৰথম স্তৰত এফৱানত যিটো চৰিত্ৰ আগতীয়াকৈ প্ৰকাশ পাইছিলে সেই চৰিত্ৰটোকে প্ৰভাৱী অৰ্থাৎ আগতীয়াকৈ কি প্ৰকাশ পাইছিলে গোটেইকেইজোপা প্ৰথম এপখন হ'ল গোটেই টিন গোটেই গোটেইখিনিয়ে যিমান গছ উৎপন্ন হৈছিলে গোটেইখিনিয়ে হৈছিলে ওখ গছ আছিলে ওখ গছ থকা এইটো অৰ্থটো এইটোৱে যে তাত ক্ৰছ কৰোঁতে কি হ'লগৈ কেপিটেল টি চবতে আছিলে বুজিলানে কেপিটেল টি থকাৰ বাবে কি হ'লগৈ আৰু প্ৰভাৱী চৰিত্ৰ বুলি কৈছিলে মেণ্ডেলৰ এক অংশ পৰীক্ষাত কেপিটেল টি টি মটৰমাহ মট প্ৰথমে প্ৰকাশ পাইছিল গতিকে ওখ টি মটৰমাহ হ'ল কি প্ৰভাৱী চৰিত্ৰ আৰু স্মল টি হ'ল কি অপ্ৰভাৱী চৰিত্ৰ বুজি পালা সেইটোৱেই নেক্সট কুৱেশ্যনটো হ'ল যে প্ৰভাৱী চৰিত্ৰ কাক বুলি অৰ্থাৎ কোনে প্ৰভাৱ বিস্তাৰ কৰিব পাৰে সেইটো হ'ল কি প্ৰভাৱী চৰিত্ৰ অৰ্থাৎ তোমালোক দুজনৰ দেউতা আৰু মাৰ ভিতৰত যদি তুমি যিটো তোমালোকৰ ঘৰত পৰিয়ালত যিমান মানুহ বেছিকৈ যদি ওখ আছে তেনেহ'লে ওখটো হ'ল প্ৰভাৱী চৰিত্ৰ আৰু তোমালোকৰ ঘৰত যদি চাপৰ মানুহ আছে গতিকে যদি কোনোবা মা হয় যদি চাপৰ হয় তেনেহ'লে চাপৰ মানুহ কমকৈ আছে তেনেহ'লে সেইটো হ'ল কি অভাৱী চৰিত্ৰ ঘৰৰ মানে সন্তানৰ কথা কোৱা হৈছে দেই এতিয়া চোৱা প্ৰভাৱী চৰিত্ৰ যিবোৰ চৰিত্ৰ অন্য এটা বিকল্প চৰিত্ৰ উপস্থিতি থকাৰ পিছতো এই বিকল্প চৰিত্ৰ মানে এইকাৰণেই কোৱা হৈছে যে আমি এক অংকন পৰীক্ষাত কেপিটেল টি টি আৰু স্মল টি টিৰ মাজত কৃত্ৰিম প্ৰজনন ঘটোৱা হৈছিলে কিন্তু এফ ৱানত কি হৈছিলে কেপিটেল টি টি আৰু কেপিটেল টি স্মল ডি কেপিটেল টি স্মল ডি কেপিটেল টি স্মল টি চবেই কি হৈ গৈছিলে কেপিটেল টি আৰু স্মল টিৰ লগত ক্ৰছ হৈ গৈছিলে ক্ৰচ ক্ৰছ হোৱাৰ পিছতো কি দেখা পাইছিলোঁ গোটেইখিনি গছে কি কিন্তু ওখ হৈ গৈছিল অৰ্থাৎ কেপিটেল টিটোৱে কি কৰিছিলে তাত প্ৰভাৱ বিস্তাৰ কৰিছিলে বুজালে নাই সেইটো কোৱা হৈছে যে এটা চৰিত্ৰ থকাৰ উপৰিও অৰ্থাৎ চাপৰ চৰিত্ৰটো থকাৰ উপৰিও বুজিলানে কি থাকিলে কি ওলালে গোটেই গছখিনি কিন্তু আকৌ কি হ'ল ওখহে হ'ল তেতিয়াহ'লে কেপিটেল টি আৰু স্মল টি থকা দুইটাই আছে সেই দুটাৰ ভিতৰত কোন ওলালে বেছিকৈ কেপিটেল টিহে ওলালে গতিকে সেইকাৰণে কোৱা হৈছে যে কোনো এটা বিশেষ চৰিত্ৰ থকাৰ উপৰিও কিন্তু যিটো চৰিত্ৰ সেই প্ৰকাশ পায় বহি প্ৰকাশ পায় সেই চৰিত্ৰটোকে কোৱা হয় কি প্ৰভাৱী চৰিত্ৰ বুজি পালা সেইটো কথা এতিয়া সেই মটৰ মাহৰ ক্ষেত্ৰত যদি চোৱা হয় এফ ৱানত কি হৈছিলে গোটেইখিনি স্মল টি আছে কিন্তু মই নাই বুলি কোৱা নাই তাত কি হৈছে একে ধৰি লোৱা দেউতা ধৰি লোৱা মা তোমালোকৰ চাপৰ আৰু দেউতা ওখ কিন্তু তোমাৰ সন্তান এতিয়া সেই দেউতা মা সন্তানবিলাক যদি গোটেইখিনিয়ে যদি ওখ হৈ যায় গম পাবা যে তাত কি আছে দেউতাৰ চৰিত্ৰটো হ'ল প্ৰভু প্ৰভাৱী চৰিত্ৰ বা যদি মা যদি ওখ দেউতা চাপৰ হয় তেনেহ'লে গোটেই মানুহখিনিয়ে যদি ওখ হৈ গৈ ইয়াৰ প্ৰভাৱ চৰিত্ৰটো কাপ পৰিলে মাৰ ওপৰত প্ৰভাৱ পৰিলে অৰ্থাৎ সেইটো কেপিটেলিটিটো ইয়াত বেছিকৈ উৎপন্ন হৈছে কিন্তু দেউতাৰ চৰিত্ৰটো বা মা চৰিত্ৰটো তাত কিন্তু ইণ্টাৰ্নেলি সোমাই আছে মিক্স হৈ যোৱা নাই কিন্তু একদম মিক্সিং কেমিকেল ৰিয়েকশ্যনৰ নিচিনাকৈ মানে কি হৈ যোৱা একদম কম্বাইন হৈ দিয়া নাই জাষ্ট কি হৈ আছে ওপৰৰ ওপৰি হৈ আছে কিন্তু এটা সময় সুযোগ পালে কি হ'বগৈ সেইটোৱে আকৌ সেই চাপৰ চৰিত্ৰটোৱে পুনৰ বহি প্ৰকাশ পাব কিন্তু এফ ওৱানত নহয় এফ টুত হ'ব পাৰে সেইকাৰণে এফ টুৰ আমাক কি হয় এক সংক্ৰমণ পৰীক্ষা থ্ৰীছ টু ওৱান আছিলে এজোপা কি হৈছে চাপৰ গছ হৈছিলগৈ সেইটোৱে মানে চৰিত্ৰটো লাষ্টতকৈ প্ৰকাশ পাইছিলেগৈ মানে তোমালোকৰ ঘৰত দেউতা ওখ আৰু মা যদি চাপৰ হয় কিন্তু এটা সময়ত চাবাগৈ তোমালোকৰ ঘৰত চাপৰ মানুহ কোনোবাজন জন্ম হ'ব সেইটো কথা এতিয়া নেক্সট কুৱেশ্যনটো হ'ল যে কোনো জীৱৰ প্ৰজাতিৰ জনসংখ্যা স্থিৰ ৰক্ষাৰ বাবে মানে স্থিৰ ৰখাৰ বাবে প্ৰলনে কিদৰে সহায় কৰে মানে কোৱা হৈছে কি প্ৰজাতিটোৰ জনসংখ্যা স্থিৰে থাকিবৰ কাৰণে এতিয়া চোৱা কোনো এটা জীৱটো কি নহয় এই অমৰ নহয় সেইটো মৰণশীল হয় নহয় সেইকাৰণে যদিহে ম প্ৰত্যেকটো জীৱৰ জন্ম হোৱা মাত্ৰ এদিন হয় মৃত্যু হ'বই তেনেহ'লে তাৰতো চৰিত্ৰবিলাক থাকি যাব লাগিব তাৰতো সতি সন্ততি থাকিব লাগিব আৰু সতি সন্ততি কেতিয়া থাকিব যেতিয়া নেকি তাৰ প্ৰজনন সংঘটিত হ'ব লাগিব যদি প্ৰজননেই নহয় কি হ'ব সেই প্ৰজাতিটোতো জীয়াই থাকিব জানো কোনো এটা প্ৰজাতিৰ সৃষ্টি হয় কেনেকৈ এই উত্তৰটো এনেকৈ লিখিম যে কোনো এটা প্ৰজাতিৰ পৰা আন এটা প্ৰজাতিৰ সৃষ্টি হয় সেই যিবোৰ সমষ্টিৰ অৰ্থাৎ সেই প্ৰজাতিটোৰ কি হয় পৰিৱৰ্তিত পৰিৱেশৰ লগত জীয়াই থকাৰ প্ৰচেষ্টা এটা চোৱা আমি যিকোনো এটা জীৱ হোৱাৰ লগে লগে আমি প্ৰকৃতিৰ লগত সদায় জীয়াই থাকিবলৈ চেষ্টা কৰিমেই এতিয়া বানপানী হওক এতিয়াই মৰুভূমিৰ সৃষ্টি হওক এতিয়া বৰষুণ দিয়ক এতিয়াই ৰ'দ দিয়ক আমি কি হয় সদায় বৰষুণ দিলে আমি বৰষুণ নপৰা জেগালৈ আহোঁ ৰ'দ দিলে আমি ছাঁ জেগালৈ আহোঁ সেইটো কেলে কৰোঁ সেইটো অৰ্থাৎ আমি জীয়াই থাকিবৰ বাবে কৰোঁ সেনেকৈ প্ৰত্যেকটো প্ৰজাতিয়ে আন এটা প্ৰজাতি জীয়াই থাকিবৰ বাবে সি চেষ্টা কৰিবই আৰু সেই পৰিৱেশৰ লগত পৰিৱৰ্তিত পৰিৱেশৰ লগত জীয়াই থকাৰ এটা প্ৰচেষ্টা চলাবই আৰু প্ৰকাৰণৰ ফলত প্ৰকাৰণৰ ফলত মানে ধৰি লোৱা সেইটো যে এই ভিন্নতাৰ মানে ভিন্নতাৰ ফলত কিয় ভিন্নতা কেতিয়া আহি পৰিব ধৰি লোৱা এতিয়া যৌন প্ৰজন্মৰ ক্ষেত্ৰত ভিন্নতা বেছিকৈ আহে তেতিয়া মানে সেই যদি ভিন্নতা বেছিকৈ আহিলে কি হ'ব নতুন এটা প্ৰজাতি সৃষ্টি হ'ব পাৰে বুজি পালা সেই প্ৰকাৰণৰ ফলত লিখাইছোঁ চ' উৎপন্ন হোৱা প্ৰজাতিটোৰ জনসংখ্যা বৃদ্ধি হ'ব যিটো উৎপন্ন হ'ল সেই উৎপন্ন হোৱা প্ৰজাতিটো যদি জনসংখ্যা বৃদ্ধি হ'ব বা প্ৰজাতিটোকে স্থিৰে থাকিব স্থিৰ হ'ব প্ৰজাতিটো মানে পৃথিৱীত থাকি যাব বুজি পালা যেতিয়া জীৱসমূহৰ মাজত কি হ'ব লাগিব প্ৰজননো সম্ভৱ হ'ব যদি সেই প্ৰজাতিটোত থকা জীৱসমূহৰ মাজত প্ৰজননেই সংঘটিত নহয় কি হ'ব প্ৰজনন নহয় তেনে প্ৰজাতিটো আগ নাবাঢ়িব অৰ্থাৎ তাৰ পৰা সি মানুহটো কি আছিলে প্ৰজাতিটোতো কি মৰণশীল কি আছিলে অমৰ নহয় সিহঁতৰ এটা সময়তটো আমাৰ কি হ'ব মৰিবই ফলত কি হ'ব প্ৰজাতিটো কমিহে যাব বাঢ়ি যাব জানো বাঢ়ি যাব কেতিয়া যেতিয়া প্ৰজনন সংঘটিত হ'ব সেই কথাটোৱে মানে ইনডাইৰেক্টলি ইয়াত সোধা হৈছে যদি জীৱসমূহৰ মাজত প্ৰজনন নহয় তেন্তে প্ৰজাতিটো আগ নাবাঢ়িব ফলত এটা সময়ত উত্তৰ প্ৰজাতিটো নোহোৱা হ'ব সেয়েহে প্ৰজাতিত প্ৰজননৰ বিশেষ গুৰুত্ব আছে বুজি পালানে সেই প্ৰজাতিটো জীয়াই থাকিব যেতিয়া যেতিয়া প্ৰজাতিটোৱে সেই পৰিৱৰ্তিত পৰিৱেশত জীয়াই থাকিবৰ বাবে প্ৰচেষ্টা চলাব অৰ্থাৎ সন্তান জন্ম দিব সেই সন্তানটো শিকাব যে তোমালোকে এনে এনেকুৱাবোৰ কাম নকৰিবা আৰু সৰুৰ পৰাই মানে সেই ল'ৰাটোৱে মানে এইবোৰ কাম দেখি শুনি বা সেই ল'ৰাটো মই সেই জীৱটোৱে কি হয় দেখি শুনিব যে এনে কাম কৰিলে হয়তো জীৱটোৰ মৃত্যু হ'ব পাৰে গতিকে সেই জীৱটোৱে সেইবিলাক কাম নকৰে বা সেইবিলাক খাদ্য নাখায় আৰু যেনে বোলে গাঁতত সোমাই থাকিব লাগে গাঁততে সোমাই থাকিব বোলে উৰি থাকিব লাগে উৰি থাকিব পানীত থাকিব লাগে পানীতে থাকিব বুজি পালা নাই মানুহতে সিহঁতৰ জীৱটো বৰ্তি ৰাখিবলৈ স্থিৰে ৰাখিবৰ কাৰণে সদায় চেষ্টা কৰিব হয় নহয় এতিয়া আমি জীৱ জন্তুবিলাক ক্ষেত্ৰত চাওঁচোন আমিবিলাক মানুহবিলাকেতো নিজৰ কি আছিলে সন্তান জন্ম দিবৰ কাৰণে আমিতো ট্ৰিটমেণ্ট লওঁ বাধা দিবৰ কাৰণে ট্ৰিটমেণ্ট লওঁ কিন্তু জীৱসমূহতো সেইটো বাধা নকৰে তেওঁলোকে যিমান বুঢ়া হৈ যাওক যিমান বুঢ়ী হৈ যাওক সিহঁতৰ প্ৰজননৰ কাৰণে সদায় চেষ্টা কৰে বুজি পালেনে সেই কথাটো মানে সেইটো প্ৰকৃতিৰ নিয়ম সেই প্ৰকৃতিৰ নিয়মটো সদায় জীৱসমূহে মানিব চলিবই আৰু সেই প্ৰকৃতিৰ নিয়ম প্ৰকৃতিখন কেতিয়া জীয়াই থাকিব তেতিয়া জীৱকোণৰ মাজত সেইটো প্ৰতিখন প্ৰকৃতিখন প্ৰকৃতিৰ গছ বন লতাই এইবিলাকেনো গছৰ ফল মূল লগায় কিয় তেহেঁতৰ প্ৰজাতিটো ৰক্ষা কৰিবৰ কাৰণেহে যদি গছৰ বীজটোৱেই নালাগে কি হ'ব সেই বীজটোৱে আকৌ নতুন নতুন বা আম গছৰ পৰা আম গছ উৎপন্ন হ'ব জানো সেই আমজোপাইনো কেলে এতিয়া আমাৰ আমি সৰুতে পঢ়ি আহিছিলোঁ যে কিছুমান বিভিন্ন কপাজাতীয় গছবিলাকত মানে এতিয়া শিমলু শিমলুনো কেলে মানে সেই হেৰিবিলাক ওলাই বতাহত উৰি ফুৰে কেলে শিমলু যে কি আছিলে সূতা নিচিনা সেইবিলাকে বুজিছানে সেইবিলাক উৰা মেইন কাৰণটো হ'ল কি এতিয়া বীজটোক গোটেই বিস্তাৰিত কৰা যে বিভিন্ন অঞ্চলত বিয়পি পৰক যাতে মোৰ প্ৰজন্মটো মোৰ প্ৰজাতিটো থাকি যাওক এটা হ'ল প্ৰকৃতি নিয়ম সেই নিয়মটো মানি থাকিবৰ কাৰণে আৰু প্ৰজননটো কৰিবলগীয়া অতি গুৰুত্বপূৰ্ণ যদি প্ৰজনন নকৰাই কি হ'ব সেই জীৱসমূহ জীয়াই নাথাকিব আৰু জীৱসমূহ জীয়াই নাথাকিলে কি হ'ব সেই প্ৰজাতিটো সম্পূৰ্ণৰূপে ধ্বংস হ'ব গতিকে প্ৰজননটো আমাৰ অপৰিহাৰ্য অংগ অপৰিহাৰ্য প্ৰকৃতিৰ প্ৰজনন নহ'লে প্ৰকৃতিখন জীয়াই নাথাকে বুলি ভাবি থ'বা গতিকে আমাৰ প্ৰজনন হোৱাটো অতি গুৰুত্বপূৰ্ণ আৰু হ'বই এইটো প্ৰকৃতিৰ নিয়ম বুলি কোৱা হয় প্ৰকৃতিয়ে যেনেকৈ গছ বন নতা সৃষ্টি কৰিছে সেইবিলাক চব প্ৰজননৰ ফলতে হৈছে আৰু সেই প্ৰজননৰ কাৰণে সদায় প্ৰস্তুত হৈ থাকিব জীৱটো বুজি পালা নাই সেইটো কথা আৰু আমি কি কি তোমালোক প্ৰয়োজন আছে সেইবিলাক মোলৈ কমেণ্ট কৰিবা দিবা এইকেইটা এইকেইটা বুজা নাই আৰু বিশিষ্টকে ধুনীয়াকৈ বুজাই দিম তোমালোকে কোনো টেনচন নলবা আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন অলপ মই দিম এচ এল চি কুৱেশ্যনৰ আগতে ভালকৈ চাই থাকিবা আৰু এনেই হওঁ যদি কিবা বুজি নোপোৱা কমেণ্ট কৰিবা আৰু মই বাকী চাপ্টাকেইটাৰ প্ৰাণীয়ে কেনেকৈ বংশবিস্থাৰ কৰে সেই চাপ্তাটো মই ভিডিঅ' মই লিখিম বুলি ভাবি আছোঁ আৰু বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন মুঠৰ ওপৰত তোমালোকে হাণ্ড্ৰেডৰ ভিতৰত হাণ্ড্ৰেড পোৱাকৈ ট্ৰাই কৰিম হ'ব থেংক ইউ আৰু তোমালোকৰ লগৰ বন্ধুক যদি চেনেলটো নতুনকৈ আহিছা কোনোবা ছাবস্ক্ৰাইব কৰি থ'বা আৰু কি হ'ব লগৰ বন্ধুক শ্বেয়াৰো কৰি দিবা যাতে কি হয় তোমালও লাভ হয় আর মোরও লাভ হয় থ্যাংক ইউ আর বিজ্ঞানের বিভিন্ন ধরনের ভিডিও সাবেন তোমালে প্লে লিষ্টত যাবাগে মোট চ্যানেল তো মানে প্লে লিষ্টত যাবাগে তাতে বোলে কুয়েশন বেঙ্কর কুয়েশন লাগে তোমাল মেথসো হোক সায়েন্সও হোক বুঝিলে তারপর আর বোলে বেগম ইম্পর্টে চ্যাপ্টার কুয়েশন হোক তার প্লে লিষ্ট যাবাগে ধুমে চাই লবা থ্যাংক ইউ